নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, অসম কেবিনেটত বাছ চালক আৰু হেণ্ডিমেনক 10,000 টকা দিয়াৰ যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, সেই 10,000 টকা লাভ কৰিবলৈ বাছ চালক আৰু হেণ্ডিমেনসকলে অনলাইন আবেদন কৰিব লাগিব। আৰু এই অনলাইন আবেদন আপোনালোকে ক'ত, কেনেদৰে, কেতিয়া কৰিব, ইয়াৰ বাবে আপোনালোকক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, সেই সবিশেষ আপোনালোকক এই ভিডিঅ'টো জনাম। বন্ধুসকল, প্ৰথমতে ইয়াতে চাওক, বাছ চালক হেণ্ডিমেনলৈ 10,000 টকাৰ এককালীন সাহায্য ঘোষণা মুখ্যমন্ত্ৰীৰ। ৰাইজৰ বিপুল সমৰ্থনত পুনৰ দিছপুৰ দখল কৰা বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনৰ আজি সম্পূৰ্ণ 100 দিন হ'ল। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গঠন হোৱা চৰকাৰখনক লৈ স্বাভাৱিকভাৱেই ৰাজ্যবাসীৰ মাজত বৃদ্ধি পাইছিল প্ৰত্যাশা। 100 দিনীয়া কাৰ্যকালতে ৰাইজৰ আকাংক্ষা পূৰণৰ দিশেও আগবাঢ়িছে নতুন চৰকাৰখন। ডক্টৰ শৰ্মাই আজি অনুষ্ঠিত অসম মন্ত্ৰীসভাৰ কেবিনেট বৈঠকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহৰ বিষয়ে অৱগত কৰে। এই সিদ্ধান্তসমূহৰ ভিতৰত আছে, প্ৰতিমাহে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক অসমৰ কোনো এখন জিলা সদৰত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত, ছেপ্টেম্বৰ মাহত প্ৰথমখন বৈঠক অনুষ্ঠিত হ'ব ধেমাজিত, অৰুণোদয় আঁচনি ধন 38 টকাৰ পৰা 1,000 টকালৈ বৃদ্ধি, 10 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হ'ব এই বৃদ্ধি, শৈক্ষিক পাঠ্যক্ৰমত ভূগোল আৰু বুৰঞ্জী বাধ্যতামূলক বিষয় হিচাপে সন্নিৱিষ্ট কৰাৰ সিদ্ধান্ত। ইয়াৰ পিছতে চাওক, এককালীন সাহায্য আগবঢ়োৱা হ'ব বাছ চালকসকলক, আৰু ইয়াৰ বাবে আবেদন কৰিব লাগিব, আৰু আবেদন কৰাৰ বাবে অনলাইন পৰ্টেল মুকলি কৰা হ'ব। নামগৰীয়া তথা মন্দিৰৰ পূজাৰীলৈ 15,000 টকাৰ কোভিডকালীন আৰ্থিক সাহায্য 2022 এপ্ৰিলৰ পৰা অসমত ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ব্যৱস্থাসমূহ কাৰ্যকৰীকৰণৰ সিদ্ধান্ত গ্ৰহণ। এই নীতিৰ অধীনত সকলো উচ্চ মাধ্যমিক বিদ্যালয়ক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীতকৰণ হ'ব আৰু কনিষ্ঠ মহাবিদ্যালয়সমূহত 9ম আৰু 10ম শ্ৰেণী অন্তৰ্ভুক্ত কৰা হ'ব। বন্ধুসকল, ইয়াৰ বাবে আপোনালোকৰ বাছ চালক আৰু হেণ্ডিমেনক যি 10,000 টকা দিব, ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। আৰু ভিডিঅ'টোত আপোনালোকে গম পাইছে যে ইয়াৰ বাবে আপোনালোকৰ অনলাইন আবেদনৰ কাৰণে এটা অনলাইন পৰ্টেল মুকলি হ'ব, আৰু এই পৰ্টেলটো যেতিয়াই মুকলি হ'ব মই আপোনালোকক পৰৱৰ্তী ভিডিঅ' জনাই ৰাখিম। ইয়াৰ বাবে আপোনালোকৰ সম্ভাৱ্য কি কি ডকুমেণ্টছ লাগিব সেই সংক্ৰান্তত আপোনালোকক কিছু তথ্য জনাম। এতিয়া প্ৰথমতে আপোনালোকৰ আধাৰ কাৰ্ডটো প্ৰয়োজন হ'ব, কাৰণ এতিয়া যিকোনো ক্ষেত্ৰতেই যিকোনো কামতে আপোনালোকৰ আধাৰ কাৰ্ডৰ প্ৰয়োজন হয়, গতিকে আপোনালোকৰ আধাৰ কাৰ্ডটোৰ প্ৰয়োজন হ'ব। নেক্সট লাগিব আপোনালোকৰ বেংক একাউণ্ট, এইটো মেণ্ডেটৰী এটা বস্তু হ'ব যে বেংক একাউণ্টত আপোনাৰ ডাইৰেক্ট ট্ৰেঞ্চফাৰ কৰি দিয়া হ'ব, DBTৰ জৰিয়তে আপোনাৰ বেংক একাউণ্টত ধনখিনি সোমাই দিয়া হ'ব। ইয়াৰ পিছতে লাগিব আপোনাৰ বেংক পাছবুক আপোনাৰ মেণ্ডেটৰী লাগিব, লগতে আপোনাৰ লাগিব পেন কাৰ্ড, আৰু পেন কাৰ্ডৰ লগতে আপোনাৰ লাগিব ID প্ৰুফ হিচাপে আপোনাৰ লাগিব ভোটাৰ কাৰ্ডটো। গতিকে আপোনাৰ এই ডকুমেণ্টছখিনি আপুনি অতি সোনকালে প্ৰিপেয়াৰ কৰি ৰাখক। ইয়াৰ উপৰিও লাগিব আপোনাৰ বাছ চালক বা বাছ হেণ্ডিমেনৰ যি লাইচেন্স, অৰ্থাৎ যি প্ৰমাণপত্ৰ আপোনাৰ থাকে, সেই প্ৰমাণপত্ৰখন আপোনাৰ লাগিব। যদি আপোনাৰ বাছ চালকৰ লাইচেন্সটো থাকে, হেণ্ডিমেনসকলৰ যদি সেই অনুজ্ঞাপত্ৰ বা প্ৰমাণপত্ৰ নাথাকে, তেতিয়াহ'লে আপোনালোকে অতি সোনকালে আপোনালোকৰ সেই চাৰ্টিফিকেটখন যোগাৰ কৰি ৰাখক। এই ডকুমেণ্টছখিনি আপোনালোকৰ নিত্যান্তই প্ৰয়োজনীয় হ'ব। বন্ধুসকল, ভিডিঅ'টোৰ সংক্ৰান্তত আপোনালোকৰ কিবা বুজিব লগা থাকিলে অৱশ্যে কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।